Hello guys, welcome to Rinkuvlog. Today is a Maha Shivratri. Shivratri, সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ. Shivratri বুলি মই আজি শিবসাগৰ যাম. শিবসাগৰ থকা শিবদলত শিবৰাত্ৰি কেনেকৈ উদযাপন কৰা হয় তাকে দেখাবলৈ চেষ্টা কৰিম. এইখন হৈছে যোৰহাটৰ ঐতিহাসিক চক বজাৰ জলি শেষ হৈ গ'ল সঁচাই দুখ লগা পৰিৱেশ চৰকাৰে যাতে অতি সোনকালে কিবা এটা কৰে Thank you.